ফ্ৰেণ্ডসকল দুহেজাৰ বাইছ চনৰ চৰকাৰী ঘৰৰ লিষ্টটো ইতিমধ্যে প্ৰকাশ পাইছে আৰু ঘৰে ঘৰে গৈ যিসকলে জিঅ' টেক কৰি ইতিমধ্যে ঘৰৰ নামবোৰ দিছিল সেইসকলৰ নামবোৰ প্ৰকাশ পাইছে আপোনালোকে কেনেকৈ চেক কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে মই আপোনালোকক সম্পূৰ্ণভাৱে দেখুৱাই দিম যিসকলৰ পঞ্চায়তৰ মানুহ ঘৰে ঘৰে যাই জিঅ' টেক কৰি নামবোৰ ল লৈছিল আৰু সেই নামবোৰ আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে সম্পূৰ্ণভাৱে দেখুৱাম আপোনালোকৰ নামখিনি আছেনে নাই আপোনালোকে কেনেকৈ চেক কৰিব গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত এটা ৰিকুৱেষ্ট যদি মোৰ চেনেলত আপোনালোকে প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাই থাকক ফ্ৰেণ্ডসকল আপোনালোকে মোবাইলৰ যিকোনো এটা ভ্ৰাউজাৰ আপোনালোকে অ'পেন কৰি এ পি এ জি ৱাই জি বুলি আপোনালোকে চাৰ্জ কৰিব চাৰ্চ কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱা ৱেবছাইট আহি যাব হোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে অলপ স্কুল ডাউন হৈ ইয়াত আপোনালোকে দেখিব পাৰিছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ এইটো অপশ্যনত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত নতুন এটা পেজ আপোনালোকৰ ওচৰত খুলি আহিব আপোনালোকে অলপ অপেক্ষা কৰিব লাগিব ফ্ৰেণ্ডসকল তাৰপিছত আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব এই এক বেৰাজটো আপুনি ইয়াৰ পৰা কেঞ্চেল কৰি দিব কেঞ্চেল কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব হোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে ইয়াত দেখিব পাৰিছে আ ছফ্ট এইটো অপশ্যনত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকে ৰিপৰ্ট অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল ৰিপৰ্ট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব অহাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিব পাৰিছে টু নাম্বাৰ অপশ্যন যিটো এই অপশ্যনটোত আপুনি ক্লিক কৰিব ফ্ৰেণ্ডসকল ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব অহাৰ পিছত আপোনালোকৰ এইখিনি এনেকুৱাই থাকিব দুটা অপশ্যন তাৰপিছত অল অল্ড ষ্টেট অপশ্যন আপুনি ক্লিক কৰিব তাৰ পৰা আপোনালোকে ষ্টেট অপশ্যনটো আপোনালোকে চিলেক্ট কৰিব আপোনাৰ যিটো ষ্টেট হয় সেইটো আপুনি চিলেক্ট কৰিব তাৰপিছত আপোনাৰ ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব অৰ্থাৎ আপোনাৰ ৰাজ্যটো চৰি আপোনাৰ জিলাটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব জিলাটো চিলেক্ট কৰাৰ পিছত তাৰপিছত আপোনাৰ আহিব আপোনাৰ ব্লকটো ইয়াৰ পৰা আপোনাৰ ব্লকটো চিলেক্ট কৰিব লাগিব এনেকুৱাকৈ আপোনাৰ যিটো ব্লক হয় সেই ব্লকটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব বলকটো চিলেক্ট কৰাৰ পিছত ফ্ৰেণ্ডসকল আকৌ আপোনালোকৰ নতুন এটা অপশ্যন আহিব সেইটো হৈছে আপোনালোকৰ ইয়াৰ পৰা আপোনালোকৰ পঞ্চায়তটো আপোনালোকৰ যিটো পঞ্চায়ত হয় সেই পঞ্চায়তটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব ফ্ৰেণ্ডসকল পঞ্চায়তটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব ইয়াৰ পিছত আপোনালোকৰ যিটো কেপচাৰ ক'ড এই কেপচাৰ ক'ডটো ইয়াত মাৰিব লাগিব অৰ্থাৎ কেপচাৰ ক'ড মাৰি আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰিব লাগিব অ'কে এনেকুৱাকৈ আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছতে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আপোনাৰ বেনিফিচিয়াৰী লিষ্টটো আহি যাব আপোনাৰ যিখিনি বেনিফিচিয়াৰী লিষ্ট আছে সম্পূৰ্ণভাৱে এনেকুৱাকৈ আহি যাব আপোনাৰ ইয়াত যদি আপোনাৰ নামটো থাকে তেনেক্ষেত্ৰত আপোনালোকে জিঅ' টেকত আপোনালোকে ভাবিব আপোনাৰ নামটো আহিছে আৰু আপোনালোকে দুই লাখ চল্লিছ হাজাৰ টকাৰ এটা ঘৰ আপুনি লাভ কৰিব চ' ফ্ৰেণ্ডসকল এনেকুৱাকৈ আপোনালোকে চেক কৰিব পাৰিব ফ্ৰেণ্ডসকল ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু প্ৰত্যেকটো দিনত এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ